আৰু এটা কথা পটকে কবলৈ দিগদাৰটো কিছুমান কথা মানে কবলৈ ৰাজহুৱাভাৱে বা হেৰি কৰিব দিগদাৰ হয়, গতিকে মই এতিয়া একো নকওঁ তেনেকে মানে সেয়া আৰু। আৰক্ষী এতিয়া কাক বিচাৰিছে? সেই ৰমেন দাৰ ছোৱালী বিচাৰিছিলে, ছোৱালীটো নাই আজি, হেৰি তাই ৰাতি হেৰি লৈ গৈছে, চব মানুহবিলাক আহি থাকে নহয়, কালি ৰাতি 11টা 12টালৈকে মানুহ আহি আছে, এই তাৰপিছত চব যেতিয়া গ'লগে, এতিয়া ভনী মানে ব্ৰজেন দাৰ ছোৱালীজনী আহিছিলে, ব্ৰজেন দাৰ ছোৱালীটো তাই থাকে জাপৰি গগৈ, এই তাই ঘৰলৈ লৈ গৈছে, লৈ গৈছে মানে তাই গৈছে আজি ইয়াত নাথাকো তোমাৰ লগত যাম, তাই তাতে আছে জাপৰি গগৈ। আৰু তাই এনেই ৰমেন বৰুৱাৰ লগতে থাকে ইয়াত আগতে? ৰমেন আগতে ভাড়া ঘৰত আছিলে, তাই স্কুলত চাকৰি কৰেতো, স্কুলত তাৰমানে তাৰ মাকে চাকৰি কৰোঁতে চাকৰি অৱস্থাতে ঢুকাইছে নহয় ৰমেন দাৰ মিছেছ, গতিকে সেই চাকৰিটো তাই পাইছে, পাই পেলাই তাই এই কাহিলীপাৰা প্ৰাইমাৰী স্কুল এখনত তাতে ভাড়া কৰি আছিলে এটা ঘৰত, তাৰ পৰা কিয় আহিল কি কথা নাজানো, আজি কেইমাহমান আগত আহিলে গোটেই বস্তু বাহানি লৈ পেলাই, মই এইবিলাক নোসোধো আৰু, বেছি কথা নাপাতোতো তেনেকৈ আৰু সেইটো কথা। কিন্তু দেউতাকক যথেষ্ট গালি গালাজো কৰে তেনেকুৱা এটা অভিযোগ উঠিছে, তেনেকুৱা ৰাতি কেতিয়াবা মোৰ ৰুমটো কাষত, কাৰণে মই কেতিয়াবা শুনা পাওঁ, বাকী কথাবোৰ কি কৈছে কি নকৈছে সেইবিলাক শুনা নাপাওঁ, চিঞৰ বাখৰবিলাক শুনা পাওঁ বাছ। আপুনি ৰমেন দাক নোসোধেনে যে দাদাটো কিয় এনেকৈ বকিছে? ৰমেন দাৰ লগত মই বেছি কথা নাপাতোঁ, কিয় ৰমেন দাই অল্পভাষী, একদম দৰকাৰ নহ'লে কথাই নাপাতে ৰমেন দাই, ৰমেন দাই ক'ৰবালৈ গ'লে বিচাৰক হিচাপে মাতে, ক'ৰবালৈ মাতে, ক'তো কৈ কাকো কৈ নাযায়, কিন্তু মই কিন্তু কৈ যাওঁ ক'ৰবালৈ গ'লে, মই আজি লাষ্ট 20 তাৰিখে মই প্ৰগ্ৰেম কৰিছোঁ নলবাৰীত, তাত মই ৰমেন দাক কৈ গৈছোঁ, ৰমেন দা মই দেৰি হ'ব, মোৰ 3টা 4টা বাজে যাব পাৰে, দৰ্জাবিলাক বন্ধ নকৰিবি দেই, মই নলবাৰীলৈ যাম, মোৰ প্ৰগ্ৰেম আছে, তেনেকৈ মই কৈ যাওঁ, কিন্তু ৰমেন দাৰ নেচাৰটো একেবাৰে বেলেগ, সি ঘৰৰ আমাৰ 9জন ভাই ককাৰ ভিতৰত একেবাৰে অল্পভাষী মানুহ, চবেই জানে মানে কথা ন খুব কম কয়, দৰকাৰ নহ'লে কথাই নকয়, তেনেকুৱা ধৰণৰ, মই কিবা এটা ক'লে মোৰটো খালি দুপি হ'ব, হয় আমি আমি আমাক কোনোবাই কিবা এটা অঁ হয় নেকি এইবুলি সোধোঁ, কিন্তু ৰমেন দাই তেনেকুৱা নকয়, মানে খবৰ নহয় তাৰ নেচাৰ তেনেকুৱা, মানে যিয়ে গালি পাৰি থাকিলেও দেউতাকে একো নকয়, সেইটো কয় সেইটো সেইটো চিঞৰ বাখৰ কৰা মানুহ নহয় ন, মই ক'লো নহয় ৰমেন দাই অল্পভাষীয়ে কথা নকয়, সেইটো কিবা কয় যদিও সেইখিনি মই শুনা নাপাওঁ। আপুনি কেতিয়াবা ভতিজাক কৈছেনে যে দেউতাক কিয় এনেকৈ কয়? মই তাইৰ লগত বেছি কথা নাপাতোঁ, চিধা কথা, আপোনাৰ নাম ধৰিও চিঞৰি থাকে কেতিয়াবা? চিঞৰে কেতিয়াবা চিঞৰে নাজানো আৰু সেইবিলাক আৰু। এজন চিৰকীয় শিল্পী হিচাপে দিপেন আপোনাৰ দুখ লাগেনে কেতিয়াবা, ইমান এখন ঐতিহ্যমণ্ডিত ঘৰত তেনেকুৱা পৰিৱেশৰ সন্মুখীন হৈছে? ডেফিনেটলি দুখ লাগিব, কাৰ দুখ নালাগিব এনেকুৱা হ'লে, সেইটো কথা, এতিয়া ৰমেন দাই আমাৰ দুজনে আছোঁ ভাই ককাই, দুই তেনেকৈ হৈ গ'ল, এই ঘৰটোক লৈ বহু বাতৰি ওলাইছিল যে বিল্ডাৰক দিব লাগে, আপুনিও বহুবাৰ কৈছে যে, কিন্তু আপুনি নাই নাই মই বিল্ডাৰক দিব লাগে বুলি কেতিয়াও কোৱা নাই, মই অপোজ কৰিছোঁ, মই চহী কৰা নাই, মই কনচেণ্ট দিয়া নাই কাৰণে বন্ধ হৈ গ'ল বস্তুটো, মই ঘৰটো আমি থকালৈকে ঘৰটো থাকিব, যিহেতু আমাৰ দেউতাই বনাইছিলে ঘৰটো, গতিকে ইয়াৰ পিছত আমি ঢুকোৱাৰ পিছত ৰমেন দা আৰু মই দুজন আছোঁ ভাই ককাই, আমি ঢুকাই যাওঁ, তহঁতে তাজমহল বনাওঁ চিচমহল বনাওঁ, বনাই থাকিবি, চাবও নহওঁ কোনেও, বনোৱাজনে চাব অহা নাই, গতিকে সেইটোত মই বাধা তেনেকৈ দিয়া নাই, মই খালী কনচেণ্টটো মোৰ দিয়া নাই। এজন বিখ্যাত পিতৃ, এজন বিখ্যাত খুৰাকক যদি এনেকৈ অকথ্য গালি গালাজ কৰে, সেইটো এটা সামাজিক সাংঘাতিক বেয়া বাৰ্তা নহয়নে দীপেন দা? কোন খুৰাকক? আপোনাৰ দৰে খুৰাৰ নাম লৈ মোক তেনেকৈ ডাইৰেক্ট সাহস নকৰে গালি পাৰিব, হয় গালি পাৰা নাই তেনেকৈ, কিন্তু সেয়া আৰু ইনডাইৰেক্টলি যদি কোনোবাই গালি পাৰে ৰাস্তাৰ পৰা, যদি মোক কোনোবাই গালি পাৰি থাকে মই গম পাম নেকি, তেনেকুৱা কথা আৰু। আপুনি এদিনলৈও তাইক কোৱা নাই নে যে কিয় এনেকৈ দেউতাক? মই খুব তাইৰ লগত কম কথা পাতোঁ, চিধা কথা, মানে আপুনি নীৰৱে এইবোৰ শুনি থাকে? মই শুনি থাকোঁ, মই কাৰণে ইনভল্ভ হ'ব নোখোজোঁ কোনো হেৰিতে, মই নিজৰ লাইনত নিজে থাকোঁ, সেই তেনেকুৱা কথা। আৰু সেইদিনা পুৱাও তাই গালি পাৰিছে দেউতাকক? পাৰিছে নেকি মই কিবা চিঞৰ বাখৰ শুনিছোঁ, বাকী একো নাজানো, মই কথাবোৰ শুনা নাই। ৰমেন দাই আপোনাক এদিনো একো কোৱা নাই নে যে তাই এনেকৈ গুচি গ'ল? তাই ক'লো নহয় ৰমেন দাই কথা নকয়, দৰকাৰ নহ'লে কথাই নকয়, ক'ৰবালৈ গ'লেও কৈ নাযায় যে ঘৰত কোনো নাই, আমাৰ ঘৰত মানুহেই নাইতো, ৰমেন দাই আৰু মই তলত থাকোঁ, গতিকে ওপৰত বহুত থাকে সি পিছফালে, ৰমেন দাই কৈ যাব লাগে বোলে মই অকণমান আহোঁ, চাবি দৰ্জা চৰ্জা খোলা থাকেতো, সেই তেনেকুৱা ধৰণৰ কথাও নকয় ৰমেন দাক, মানে চবেই জানে অল্পভাষী, যোনে ৰমেন দাক হাৰে হিমে যোৱা জানে সেইসকলে জানে যে ৰমেন দাক খুব কম কথা কয়, কল দৰকাৰ নহ'লে কথা নকয়। আপোনাৰ কিমান দিনৰ পৰা হৈছে পিতৃক এনেকৈ গালি পাৰি থকা ঘটনাটো, কিমান মাহমান হ'ল? সেইটো নাজানো মই, মই হিচাপ কৰি নাথাকোঁ, কেতিয়াবা সিহঁতৰ কিবা লাগি থাকে ৰুমত সেইবিলাক শুনো আৰু, সেয়া বাকী কথাবিলাক কি শব্দবিলাকো মই বুজি নাপাওঁ। আপুনি আৰক্ষীৰ আগত এইবিলাক কথা কৈছে নেকি? মানে একো কোৱা নাই আৰক্ষীৰ আগত, কোৱা নাই। মই একো নাজানো সেইবিলাক দেই, একো গম পোৱা নাই।
তাইকে বিচারি আহিছিল তার নাইতো ইয়াতে আর এজনী ভতিজা ছোৱালী বজেন্দার ছোৱালীজনী থাকে জাপৰি গৈ তাই লগত রাতি গুছি গেছে কালি আপনি আরক্ষী আয়ুক্তর ওসলে গেছিল বহু কথা আপনি কইছে গৈছো মানে মোক মাতি পঠিয়েছে গাড়ি পঠিয়েছে দীপেন দা আপনার লগত অকমান কথা চাইব নেকি চাহ খাইছো কফি খাইছো কথা পাতিছো অকমান ঘরোয়া কথা পাতিছো যদি রমেন দা সুকলমে ঘুরি আহে ভাল কথা যদি নাহে আপনি কবলগিয়াখিনি কব মো কবলগিয়া মোর তেনকা বিশেষ নাই সময় দেখা যাক কি কি হয় কি নহয় আপনার মনত এটা বহু প্রশ্ন নিশ্চয় আছে তেও এটা 48 ঘন্টা সময় অতিক্রম করে গল গণেশ মন্দিরলৈ যায় এইটো কথা মই বারে বারে কিমান বার কম রিপিট করি মই সবকে কৈ আছো সেইদিন পৰহি পৰা কৈ আছো গণেশ মন্দির প্রেসিডেন্ট কারণে সাড়ে দশটা দশটা বাজার ইয়ার ওলাই যায় গণেশ মন্দিরত যায় আর কিছু মানুষ কোয়া শুনো ইয়াতে অহা যাওয়া করতো এটাই রাস্তা ওলা সোমার পিনে আমার কোনোবা বিচারি আহিলে এনেই কথা পাতে আমি কত যায় গণেশ মন্দির সদায় যায় নাকি মই যাব লাগে মই প্রেসিডেন্টও তাতে সহি তহিবিলাক মোৰ নহলে বেংকরে হোক কিনা হোক মোৰ সহি লাগে না প্রেসিডেন্টর সেখানে মই ডেইলি যাব লাগে আর ভালে লাগে দিয়া তাতে গৈ প্রায় দশজন মানুষকো লগ পাও আর হেৰি চাহ পানী খাই অকণমান ৰেষ্ট লৈ বাৰটামান বজাত গুচি আহে সেইটোৱে ৰুটিন আৰু ৰমেন দাৰ হয় বাৰটা চাৰে বাৰটা বজাত ঘৰ আহে আকৌ অকণমান ভাত পানী খাই ৰেষ্ট লৈ গধূলি অকণমান ওলাই যায় কিন্তু অকণমান বহে আইডিয়েল ফাৰ্মাচী কাষত তেনেকুৱা সেইটো বেলেগে বেলেগে ভাত পানী খায় আপোনালোকে আমাৰ চব বেলেগ বেলেগ চব কিচেন বেলেগ ৰমেন দাৰ ছোৱালী একেলগে খায় ছোৱালীজনী সদায় ঘৰত থাকে নে কেতিয়াবা নাথাকে ইমান মই নাজানো মই ঘূৰি ফুৰা মানুহ মাতবোল আছে দরকার হলে মাতো এনেই আর কথা পাতি না থাকো তেনে সেইটাই কথা।